ভাৰতত তীব্ৰ গতিত হ্ৰাস পাইছে শাৰীৰিক কাৰ্যকলাপৰ পৰিমাণ বিশেষকৈ প্ৰাপ্তবয়স্ক যিসকল ভাৰতীয় আছে তেওঁলোকৰ আধা অংশই শাৰীৰিক কাৰ্যকলাপ নকৰে অৰ্থাৎ শৰীৰ চৰ্চা নকৰে শরীর সুস্থ রাখিবৰ বাবে যি ধৰণে বিভিন্ন ধৰণৰ শাৰীৰিক কাৰ্যকলাপ অৰ্থাৎ ব্যায়াম কৰিব লাগে সেই ধৰণৰ শাৰীৰিক কাৰ্যকলাপ নকৰে প্ৰাপ্ত বয়স্ক আধা সংখ্যক ভাৰতীয় শেহতীয়াকৈ এই তথ্য পোহৰলৈ আহিছে লেন্সেট গ্লোবেল হেলথত প্ৰকাশিত এটা তথ্যই পোহৰলৈ আনিছে এই ভয়ংকৰ এটা তথ্য বিশ্ব স্বাস্থ্য সংস্থা অর্থাৎ হুর যি গাইডলাইন আছে শরীর চর্চার ক্ষেত্র বা শারীরিক কার্যকলাপর ক্ষেত্র সেই কার্যকলাপ ভারতীয় লোকসকলে বিশেষক প্রাপ্তবয়স্ক পুরুষ মহিলা সকলে সেয়া মানি নচলে আর সেই ধরনের তথ্য পোৱা হৈছে যি লেন্সেট গ্লোবেল হেলথত প্রকাশিত তথ্য আর সেই তথ্যত কোৱা হৈছে যে 42% ভারতীয় পুরুষ আর 57% ভারতীয় মহিলায় শারীরিকভাবে তেওঁলোক নিষ্ক্রিয় ভারতত অপর্যাপ্ত শারীরিক কার্যকলাপ 2000 চনত আছিল 22.3% আর উদ্বেগজনকভাবে 2022 চনলৈকে এই সংখ্যা বৃদ্ধি পায় হৈছেগৈ 49.4% অর্থাৎ এই সময়খিনিত এই শারীরিক কার্যকলাপ নকৰা লোকৰ সংখ্যা 2000 চনৰ পৰা 2022 চনলৈকে বহুখিনি বৃদ্ধি পাইছে বিশ্ব স্বাস্থ্য সংস্থাই আশংকা কৰিছে যে 2030 চনৰ ভিতৰত এই যি পৰিমাণ আছে যিসকল লোকে শাৰীৰিক চৰ্চা নকৰে শৰীৰ চৰ্চা নকৰে সেই সংখ্যা 2030 চনত বৃদ্ধি পাই হ'বগৈ 60% অৰ্থাৎ ভাৰতবৰ্ষত 60% লোক শাৰীৰিকভাৱে নিষ্ক্ৰিয় হৈ পৰিব 2030 চনলৈকে এই ক্ষেত্ৰত কি কৰিব লাগিব সেই ক্ষেত্ৰতো বিশ্ব স্বাস্থ্য সংস্থাই বিভিন্ন নীতি নিৰ্দেশনা জনাই আহিছে আৰু এই ক্ষেত্ৰত কোৱা হৈছে যে সপ্তাহটোত 150-300 মিনিট সময় সকলোৱে নিজৰ শৰীৰটোৰ বাবে দিব লাগে অৰ্থাৎ 150-300 মিনিট সময় এটা সপ্তাহত যদি আপোনালোকে নিজৰ শৰীৰ চৰ্চা কৰে সেয়া যিকোনো মাধ্যম হ'ব পাৰে যদি কোনোবাই দৌৰে যদি কোনোবাই চাইকেল চলায় যদি কোনোবাই আন ধৰণৰ শাৰীৰিক চৰ্চা কৰে ব্যায়াম কৰে সেই ধৰণে যদি সপ্তাহটোত 5টা দিন অৰ্থাৎ সোমবাৰৰ পৰা যদি শুকুৰবাৰলৈকে আপোনালোকে 5টা দিন এই ধৰণে শৰীৰ চৰ্চা কৰে তেনেহ'লেও এই যি শাৰীৰিক নিষ্ক্ৰিয়তা সেই শাৰীৰিক নিষ্ক্ৰিয়তাৰ পৰা নিজকে বচাব পৰা যাব আনহাতে উদ্বেগজনক কথা এইটোৱে হৈছে যে এই যিটো শাৰীৰিক নিষ্ক্ৰিয়তা সেই শাৰীৰিক নিষ্ক্ৰিয়তাৰ বাবে কি হ'ব পাৰে এই শাৰীৰিক নিষ্ক্ৰিয়তাই মানুহক কোনফালে লৈ গৈ আছে এই শাৰীৰিক নিষ্ক্ৰিয়তাৰ ফলত বিশেষকৈ ভাৰতবৰ্ষত হৃদযন্ত্ৰৰ যি ৰোগ সেই হৃদযন্ত্ৰৰ ৰোগ বৃদ্ধি পোৱা দেখা গৈছে বা যদি আপুনি সময়ত শৰীৰ চৰ্চা নকৰে তেনেহ'লে শাৰীৰিক নিষ্ক্ৰিয়তা যদি বৃদ্ধি পায় সেই নিষ্ক্ৰিয়তা বৃদ্ধি পোৱাৰ ফলত হৃদযন্ত্ৰৰ যি ৰোগ যেনে হাৰ্ট এটেক হওক ষ্ট্ৰোক হওক সেই ধৰণৰ ৰোগসমূহ বৃদ্ধি পাব তাৰ লগতে যিহেতু ডায়েবেটিছ আছে ডিমেনচিয়া আছে ষ্ট'ন বা কৰ্কট ৰোগৰ যি আশংকা সেই সকলোখিনি বৃদ্ধি পোৱাৰ পূৰ্ণ সম্ভাৱনা আছে গতিকে ইয়াৰ পৰা পৰিত্ৰাণ পোৱাৰ উপায় এইটোৱেই হৈছে যে শাৰীৰিক নিষ্ক্ৰিয়তাক আঁতৰাব লাগিব আৰু শাৰীৰিক নিষ্ক্ৰিয়তাক আঁতৰাবলৈ হ'লে প্ৰত্যেকটো দিনেই যদি প্ৰত্যেকগৰাকী লোকে অতি কমেও আধা ঘণ্টা নিজৰ বাবে দিয়ে আধা ঘণ্টা নিজৰ শৰীৰটোক দিয়ে শৰীৰ চৰ্চা কৰে সেই শৰীৰ চৰ্চাই আধা ঘণ্টাৰ সেই শৰীৰ চৰ্চাই আপোনাৰ শৰীৰটোক সেই নিষ্ক্ৰিয়তাৰ পৰা বচাব পাৰে আনহাতে এই যি অধ্যয়ন বা গৱেষণা সেই গৱেষণাই আন এটা উদ্বেগজনক কথা কৈছে যে যিহেতু জেনেটিকভাৱে ভাৰতবৰ্ষত ডায়েবেটিছ আৰু হৃদৰোগৰ কাৰণ বা হৃদৰোগ হোৱাৰ সম্ভাৱনা আটাইতকৈ বেছি জিনগতভাৱে ভাৰতীয়সকলৰ আন দেশতকৈ
হৃদরোগ বা ডায়াবেটিস হওয়ার যেটা প্রবণতা বা অসংক্রামক রোগ হওয়ার এই যে প্রবণতা আনতক বেশি জিনগতভাবে ভারতীয় সকল এই সালে ডায়াবেটিস বা হৃদরোগের আক্রান্ত হয় তার যুক্ত খাদ্য প্রণালী আছে খাদ্যাভাস আছে সেইটো সলাব লাগিব কারণ দিনত শাক পাচলি বা দুটাক গোটা ফল খাওয়াটো অত্যন্ত আবশ্যক শরীরের সেই কথাও এই যে গবেষণা এই যে অধ্যয়ন সেই অধ্যয়নত সেই কথাও কোৱা হৈছে যে শারীরিক নিষ্ক্রিয়তাক দূর করবর শরীর চর্চার লগতে বিভিন্ন ধরনের ব্যায়াম করার লগতে যে খাদ্যাভাস আছে যে খাদ্য প্রণালী আছে সেয়াও সলনি হব লাগিব খাদ্যত বিশেষক প্রোটিন কার্বোহাইড্রেট আর তার যেহেতু শাক পাচলি আর গোটা ফল খাওয়াটো অতি জরুরি আনহাতে এই যে শারীরিক নিষ্ক্রিয়তার কথা গবেষণাত পোহরে আহিছে বা কোৱা হৈছে তাত আন এটা কথা কোৱা হৈছে যে পুরুষতক বিশেষক মহিলাসকলৰ শারীরিক নিষ্ক্রিয়তা বেছি কারণ সময় দিনটোৰ বেছিখিনি সময় মহিলাসকল ঘৰুৱা কামত ব্যস্ত হৈ থাকে আৰু যদিও ভবা হয় যে ঘৰুৱা কাম কাজৰ মাজেৰে শারীরিক নিষ্ক্রিয়তা দূর হয় বুলি ভবা হয় কিন্তু আসলতে সেই কথাটো সম্পূর্ণরূপে শুদ্ধ নহয় ঘৰুৱা কাম কাজৰ মাজেৰে কেতিয়াও শারীরিক নিষ্ক্রিয়তা দূর করব নোৱাৰি বা সেয়া কেতিয়াও ব্যায়াম হব নোৱাৰে শরীর চর্চা হব নোৱাৰে ঘৰুৱা কাম কাজ শরীর চর্চা কেতিয়াও হব নোৱাৰে আৰু যার বাবে বিশেষক ভারতীয় যিসকল মহিলা আছে বেছি সংখ্যক মহিলায় দিনটোত নিজের ঘরের কাম কাজত বেছি সময় তেওঁলোকে দিয়ে আৰু যার বাবে নিজৰ বাবে নিজৰ শারীরিক নিষ্ক্রিয়তা দূর করবর বা শরীর চর্চা করবর পর্যাপ্ত সময় নাপায় আৰু যার বাবে মহিলাসকলৰ ক্ষেত্রত শারীরিক নিষ্ক্রিয়তা বেছিকৈ দেখিবলৈ পোৱা যায় বিশেষক পুরুষের তুলনাত মহিলাসকলৰ শারীরিক নিষ্ক্রিয়তা বেছিকৈ দেখিবলৈ পোৱা যায় গতিকে ঘরুয়া কাম কাজখিনির সলনিও মহিলাসকলে যদি শারীরিক নিষ্ক্রিয়তা দূর করবলৈ হয় তেনেহলে তেওঁলোকেও সমানেই এই যি ব্যায়াম আছে বা খোজকঢ়াই হওক দৌড়া হওক সাইকেল চলোৱা হওক এই ধরনের শারীরিক ব্যায়াম বা এই ধরনের শরীর চর্চা করবই লাগিব এইখিনিতে প্রশ্ন হব পাৰে যে প্রাপ্তবয়স্ক লোকসকলে যিকোনো সময়ত বা বয়সৰ এটা সীমা পার করার পিছত তেওঁলোকে জানো ব্যায়াম করিব পাৰে বা এনেকুৱা ধৰণৰ শরীর চর্চা করিব পাৰে গতিকে যিটো গবেষণা কৰা হৈছে সেই গবেষণাত এই কথাটো কোৱা হৈছে যে বয়সৰ কোনো কথা নাই যিকোনো বয়সৰ লোকেই তেওঁলোকৰ পেশী বৃদ্ধি কৰিবৰ বাবে তেওঁলোকে শাৰীৰিক ব্যায়াম কৰিব পাৰে বা শরীর চর্চা কৰিব পাৰে গতিকে এই যিটো গবেষণা সেই গবেষণা বা সেই অধ্যয়নত এই কথাও কোৱা হৈছে যে প্রাপ্তবয়স্ক লোকসকলৰ বাবে তেনেকুৱা বয়সৰ কোনো সীমা নাই যে নির্দিষ্ট এই বয়সতহে তেওঁলোকে শরীর চর্চা করব পাৰিব যিকোনো বয়সতেই তেওঁলোকে শরীর চর্চা আৰম্ভ কৰিব পাৰে তেওঁলোকৰ পেশী বৃদ্ধি কৰিবলৈ সবল কৰিবলৈ শরীর চর্চা তেওঁলোকে কৰিব পাৰে গতিকে লেনসেট গ্লোবেল হেলথত প্রকাশিত এই যে তথ্য সেই তথ্য এটা পোহরে অহার পিছতে বিশ্ব স্বাস্থ্য সংস্থার যাস্থ্যর যে গাইডলাইন বা নীতি নির্দেশনা আছে সেই সমূহ ভালক ভারতীয় লোক বিশেষক প্রাপ্তবয়স্ক পুরুষ মহিলায় মানি নচলার বাবে এতিয়া এই ধরনের কিছু শারীরিক এই যে নিষ্ক্রিয়তা আহি পৰিছে আৰু সেই নিষ্ক্রিয়তার বাবেই এতিয়া বিভিন্ন ধরনের রোগে সানি ধরেছে সকলোরে দেহত বিশেষক এই সময়ত আজিকালি দেখা পোৱা যায় যে হৃদরোগের যে আশঙ্কা হৃদরোগের আশঙ্কা যথেষ্ট বৃদ্ধি পাইছে কারণ বয়সৰ কোনো কথা না থাকে যিকোনো লোকরে যিকোনো সময়তে হৃদরোগ হওয়া দেখা পোৱা যায় হৃদযন্ত্রের ক্রিয়া বন্ধ হয় মৃত্যুমুখত পৰা এনেকুৱা বহু ধরনের ঘটনা আজির দিনত সংঘটিত হবলে ধরেছে ইয়ার কারণ কি ইয়ার কারণ আসলতে হৈছে এই শারীরিক নিষ্ক্রিয়তা আর এই শারীরিক নিষ্ক্রিয়তাক দূর করবর প্রত্যেকেই যদি দিনটোর মাত্র আধা ঘন্টা সময় নিজের বাবে দিয়ে নিজের শরীরের বাবে দিয়ে শারীরিকভাবে কিছু ব্যায়াম করে
শাৰীৰিকভাৱে কিছু শৰীৰ চৰ্চা কৰি নিজৰ বাবে যদি দিয়ে তেনেহলে এই শাৰীৰিক যি নিষ্ক্ৰিয়তা সেই নিষ্ক্ৰিয়তা দূৰ হ'ব আৰু শৰীৰত দেখা দিয়া বিভিন্ন ধৰণৰ ৰোগৰ যি উপসৰ্গ থাকে সেই ৰোগৰ উপসৰ্গসমূহ বৃদ্ধি পোৱাত এই শাৰীৰিক নিষ্ক্ৰিয়তা যদি ভাঙি দিয়া হয় সেই উপসৰ্গসমূহ দূৰ হৈ যায় শাৰীৰিক নিষ্ক্ৰিয়তা যদি থাকে তেনেহলে ৰোগৰ উপসৰ্গ বৃদ্ধি পায় আৰু যাৰ ফলত সাংঘাতিক ধৰণৰ এই যি অসংক্ৰামক ৰোগ আছে সেই অসংক্ৰামক ৰোগ হোৱাৰ প্ৰৱণতা বৃদ্ধি পায় লেনচেট গ্ল'বেল হেল্থৰ অধ্যয়নত আৰু এটা কথা কোৱা হৈছে যে যিহেতু ভাৰত হৈছে তৃতীয় বিশ্বৰ দেশ আৰু তৃতীয় বিশ্বৰ দেশ হিচাপে নগৰীয়াকৰণৰ যিটো সংস্কৃতি সেইটো আন পৃথিৱীৰ বিশ্বৰ আন দেশৰ তুলনাত দেৰিকৈ হোৱাৰ বাবে ভাৰতীয় লোকসকল কিছু লেজি বা তেওঁলোকৰ এই যিটো প্ৰৱণতা আৰামপ্ৰিয় সেই প্ৰৱণতাটো তেওঁলোকৰ আজিৰ দিনত বেছি আৰু সেইবাবেই বিশ্বৰ আন দেশৰ লোকৰ তুলনাত ভাৰতীয় লোকৰ শাৰীৰিক নিষ্ক্ৰিয়তা বেছি আৰু এই নিষ্ক্ৰিয়তা যদি দূৰ নহয় তেনেহলে 2030 চনৰ ভিতৰত 60% লোক ভাৰতবৰ্ষৰ শাৰীৰিকভাৱে অযোগ্য হৈ পৰিব অৰ্থাৎ শাৰীৰিক নিষ্ক্ৰিয়তা তেওঁলোকৰ বৃদ্ধি পাব।